হেল্ল' ষ্টুডেণ্টছ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। মই ৰিহান আৰু লৈ আহিছোঁ তোমালোকৰ বাবে এটা নতুন ভিডিঅ'। আজিৰ এই ভিডিঅ'টোত মই তোমালোকক ইতিমধ্যে হৈ যোৱা 2025 চনৰ HS ছেকেণ্ড ইয়াৰৰ অসমীয়া এক্সামটোৰ কুৱেশ্যন পেপাৰখন দিম। এই ভিডিঅ'টোত মই কোনো চলিউশ্যন ডিছকাছ নকৰোঁ পেপাৰখনৰ, অকল জাষ্ট কুৱেশ্যন পেপাৰখন দিম। তোমালোকক যদি চলিউশ্যন লাগে তেন্তে মই ডেছক্ৰিপশ্যনত এই কুৱেশ্যন পেপাৰখনৰ চলিউশ্যন যিটো ভিডিঅ'ত কৰিছোঁ সেই ভিডিঅ'টোৰ লিংক দি দিম, তোমালোকে চাব পাৰা, নহ'লে মোৰ চেনেলটো ভিজিট কৰিও চাব পাৰা যদি মই ডেছক্ৰিপশ্যনত লিংক দিয়া নাথাকে বা লিংকটো এক্সপায়াৰ হৈ যায় তেতিয়াহ'লে। চ' আজিৰ ভিডিঅ'টোত মই অকল কুৱেশ্যন পেপাৰ দিম। যাক কুৱেশ্যন পেপাৰখন লাগে তোমালোকে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰা। তোমালোকে যদি কেনেবাকৈ ঘোলা দেখা পাইছা তেন্তে ছেটিংছত গৈ ভিডিঅ' কোৱালিটিটো বঢ়াই লোৱা, তেতিয়া চাফা হৈ যাব। ঠিক আছে, তোমালোকে এটা কাম কৰা, মোবাইলটো পথালি কৰি লোৱা ফুল স্ক্ৰীন কৰি, এতিয়া এটা এটাকৈ স্ক্ৰীনশ্বট মাৰি লোৱা। তেতিয়া তোমালোকৰ কি হ'ব, স্ক্ৰীনশ্বট মাৰিবলৈ সুবিধা হ'ব আৰু ঘোলাও নাহে। চ' এইটো হ'ল আমাৰ পেজ নাম্বাৰ 2। এইটো আমাৰ পেজ নাম্বাৰ 3 কুৱেশ্যন পেপাৰখনৰ, ফটো মাৰি লোৱা। এইটো আমাৰ পেজ নাম্বাৰ 4। এইটো আমাৰ পেজ নাম্বাৰ 5। এইটো পেজ 6। এইটো পেজ 7। ঠিক আছে, 7টা পেজে আছিল আমাৰ কুৱেশ্যন পেপাৰখনত। তোমালোকে স্ক্ৰীনশ্বট মাৰি লোৱা আৰু তোমালোকে এখন প্ৰেক্টিছ কৰা। তোমালোকৰ বাবে এখন ইম্পৰ্টেণ্ট কুৱেশ্যন পেপাৰ হয়। চ' আজিলৈ বিদায় লৈছোঁ। জয় হিন্দ, জয় অসম। ৰ'বা লাষ্ট এটা কথা কৈ যাওঁ। ডেছক্ৰিপশ্যনত মোৰ ইনষ্টাগ্ৰাম আৰু হোৱাটছএপ চেনেলটোৰ লিংক থাকিব, তোমালোকে ফ'ল' কৰি দিবা মোক তাত গৈ। ঠিক আছে, বাই।